এই মুহূৰ্তত আমি উপস্থিত আছোঁ ধেমাজিৰ গোগামুখৰ মহৰী কেম্প অঞ্চলত প্ৰতিষ্ঠিত এটি গাহৰি মাংসৰ উৎপাদন বা কেন্দ্ৰত আৰু সমন্বিত পৰ্যায়ত যিহেতু এই বা যি আচলতে বহুমুখী যি গাহৰি মাংসৰ উৎপাদন কেন্দ্ৰ আছে আৰু সুবনখিৰি পৰ্ক নামেৰে ইতিমধ্যে তেওঁলোকে সমাদৃত হৈছে আৰু যি আচলতে তেওঁলোকৰ যি এটা কোম্পানী তেওঁলোকে ইতিমধ্যে গঢ়ি তুলিছে আৰু এই কোম্পানী গঢ়ি তোলাৰ আঁৰত আছে আচলতে এজাক মহিলা প্ৰায় 2510গৰাকী মহিলাক লগত লৈ ইতিমধ্যে আৰম্ভ কৰা এই যি আচলতে গাহৰি মাংসৰ যি আচলতে এই উদ্যোগটো আৰম্ভ হৈছে নেশ্যনেল হাইড্ৰ' পাৱাৰ কৰ্পৰেশ্যনৰ তেওঁলোকৰ চি এছ আৰ ফাণ্ডত আৰোহণ ফুডছৰ দ্বাৰা পৰিচালিত এই বা যি আচলতে উদ্যোগ আৰু এই উদ্যোগত বৰ্তমান ইয়াৰ পৰা বিভিন্ন যিহেতু তেওঁলোকে চালুকীয়া অৱস্থাত এই গাহৰি মাংসৰ উদ্যোগ ইতিমধ্যে আৰম্ভ হৈছে কাৰণ এই গোটেই প্ৰকল্পটোৰ লগত জড়িত হৈছে সোৱণশিৰি নদীৰ অৱবাহিকাৰ 20 কিলোমিটাৰ ব্যাসাৰ্ধৰ মহিলাসকল আৰু 2510গৰাকী মহিলাক লগত লৈ আৰোহণ ফুডছেয়াৰ আৰম্ভ কৰা এই প্ৰকল্পই ইতিমধ্যে তেওঁলোকৰ মাংসৰ বজাৰলৈ এৰি দিছে মই কিছু ইয়াত যিসমূহ যন্ত্ৰাংশ আছে আৰু সেই যন্ত্ৰাংশসমূহ মই দেখুৱাব খুজিছোঁ কাৰণ এক বৃহৎ পৰ্যায়ত বিশেষকৈ সমগ্ৰ অসমৰ ভিতৰতে হয়তো এইটো প্ৰথমটো প্ৰকল্প য'ত আচলতে ইণ্টিগ্ৰেটেড ছিষ্টেমত তেওঁলোকক এই যি আচলতে গাহৰি মাংসৰ উৎপাদন আৰু বিক্ৰী কেন্দ্ৰ তেওঁলোকে ইয়াতে কৰিছে আৰু বিশেষকৈ 2510গৰাকী মহিলাই উৎপাদন কৰা গাহৰি আচলতে এই কেন্দ্ৰৰ জৰিয়তে বিক্ৰী কৰা হ'ব মাংসৰ আৰু বিভিন্ন মাংসৰ আচাৰ তেওঁলোকে বিক্ৰী কৰাৰ পৰিকল্পনা কৰিছে আৰু এই মুহূৰ্তত যিহেতু সেই যিটো কোম্পানী কোম্পানীটোৰ বিষয়ে যিহেতু তেওঁলোকৰ বিষয়বোৰ আছে আমি তেখেতলোকক কাষত পাবলৈ আমি চেষ্টা কৰিম কাৰণ তেওঁলোকে যিহেতু এই উদ্যোগটোত কিমান কেনেধৰণৰ কেতিয়াৰ পৰা আৰম্ভ হৈছে আৰু বৰ্তমান ইয়াৰ কেনেধৰণৰ এটা অৱস্থালৈ উন্নীতকৰণ হৈছে নমস্কাৰ মোৰ নাম অসীম গগৈ আৰু আমাৰ গোটেই প্ৰজেক্ট NHPCৰ তত্বাৱধানত গঢ় লৈ উঠিছে ছাৰ পিক প্ৰডিউচাৰ কোম্পানী আৰু এই কোম্পানীত আছে প্ৰায় 2510 মহিলা আৰু 2510 মহিলাক আমি তেওঁলোকক কেনেকৈ ধৰণে গাহৰি পুহিব লাগে চাইণ্টিফিক ৱেত কেনেকৈ পুহিব লাগে তাৰ ট্ৰেইনিং দিয়া হয় আৰু তেওঁলোকে গোটেই তেওঁলোকক লৈ গোটেই কোম্পানীটো গঢ়ি উঠিছে আৰু তেওঁলোকে তেওঁলোকক লৈ ভৱিষ্যতৰ বেপাৰ আমি আৰম্ভ কৰা হ'ব আৰু বৰ্তমান পৰ্যায়ত আমি আমাৰ CFC যোনটো ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু বাইদেউসকলক লৈ যিখিনি কাম সেই গোটেই কামখিনি হৈছে আৰু আমাৰ গাহৰি শ্লটাৰ কৰা হয় আমি কেঁচা মাংসৰ ব্যৱসায় কৰা হয় আৰু আমাৰ ইয়াত প্ৰডাক্ট বনোৱা হয় আমাৰ প্ৰডাক্ট স্মক পক কৰা হয় ছচেজ বনোৱা হয় পিকেল বনোৱা হয় তেনেকুৱা ধৰণৰ গোটেই বস্তুবোৰ আমি বজাৰত মেলি দিয়া হৈছে ইতিমধ্যে আৰু আমি যথেষ্টখিনি সমাদৰো লাভ কৰিছোঁ ৰাইজৰ ফালৰ পৰা হয় গোটেই 2500 মহিলা যি আছে আমাৰ হৈছে কি NHPCৰ দাঁতিকাষৰীয়া 20 কিলোমিটাৰ এলেকাত আমি গোটেই বস্তুটো আমাৰ লোৱা কথা আছিলে মহিলাসকল তাৰ পৰাই আহিছে আৰু তেওঁলোকে কি কৰিছে প্ৰথমতে তেওঁলোকক আমি ট্ৰেইনিং দিছোঁ আৰু ট্ৰেইনিং দিয়াৰ ফলত কি হৈছে তেওঁলোকে গাহৰিটো কেনেকৈ পুহিব লাগে আৰু তেওঁলোকে কেনেকৈ গাহৰিটো গ্ৰ'থ এণ্ড খুব সোনকালে যেনেকৈ ডাঙৰ দীঘল হৈছে কেনেকৈ ডাঙৰ দীঘল হ'ব সেই কথাটো তেওঁলোকে বুজি পাইছে আৰু ফলত কি হৈছে তেওঁলোকে গাহৰিটো পোহপাল কৰিছে ভালদৰে আৰু আমাৰ গাহৰিটো বেচিছে আৰু তাৰ ফলত তেওঁলোকে এটা মোটা অংকৰ ভাল প্ৰফিট লাভ কৰিছে আৰু ইয়াৰ পৰা কেৱল আমি ইয়াত যিসকল মানুহ কৰ্মৰত আছে তেনেকুৱা নহয় ইয়াৰ এই গোটেই কোম্পানীটোৰ পৰা 2510 মানুহে লাভান্বিত হৈছে হয় আৰু ইয়াৰ ফলত ইয়াৰ পৰা যিখিনি মাংস হৈছে কম দামত ইয়াৰ ওচৰ পাঁজৰ মানুহ তেওঁলোকৰো কিনিব পাৰিছে তেওঁলোকে বেচা কিনা কৰাৰ এটা ৱে ইয়াৰ পৰা ওলাইছে হয় তেওঁলোকে যেতিয়া আমি গাহৰি বেচিব গাহৰি বেচাৰ ক্ষেত্ৰত আমি এটা ৱে আমি কৰোঁ আৰু আমি এটা উপায় এটা অৱলম্বন কৰোঁ যিটোৰ দ্বাৰা তেওঁলোকে হাইলি প্ৰফিটেবল হয় তেওঁলোকে প্ৰফিট পায় আৰু নৰ্মেল যেতিয়া যেনেধৰণে সাধাৰণভাৱে তেওঁলোকে গাহৰি বেচে আৰু আমাৰ গাহৰি বেচাৰ ক্ষেত্ৰত যথেষ্টখিনি পাৰ্থক্য দেখা যায় তাৰ পৰা তেওঁলোকে পায় তেওঁলোকে সেই তাত এটা ভাল এটা লাভ উপাৰ্জন কৰে আৰু তাৰপিছত কি হৈছে তেওঁলোকে গাহৰি পুহিবৰ কাৰণে ট্ৰেইনিং পায় হাইজেনিক গাহৰি পোহপাল কৰিবৰ কাৰণে এটা ট্ৰেইনিং পায় তাৰ পৰা তেনেদৰে লাভান্বিত হয় আৰু প্ৰত্যেকটো গ্ৰুপছত পিক প্ৰডিউচাৰ গ্ৰুপছ কৰোঁ আমি এটা গ্ৰুপছত প্ৰায় 50-53গৰাকী মহিলা থাকে আৰু তেওঁলোকক আমি এক্সপ'জাৰ ভিজিটত নিওঁ NRCP নেশ্যনেল ৰিচাৰ্চ চেণ্টাৰ অন পিক তাত তেওঁলোকে কেনেদৰে প্ৰজনন কৰায় কেনেদৰে গাহৰিৰ পৰা প্ৰডাক্ট বনায় কেনেদৰে পুহিব লাগে কেনেদৰে পুহিলে সুস্বাস্থ্যৱান হয় গাহৰি তেনেকুৱা ধৰণৰ ট্ৰেইনিং তাতো পোৱা যায়
প্ৰজনন কৃত্ৰিম প্ৰজনন কৰা হ'ব আৰু আমাৰ যি 2510 বাইদেউসকল আছে গাহৰি ফাৰ্মাৰ যিসকল আছে খেতিয়ক আছে তেওঁলোকে কৃত্ৰিম প্ৰজননৰ যিটো সুবিধা সেই সুবিধাটো বিনামূল্যে পাব তেওঁলোকে তাৰ কাৰণে কোনো পইচা দিব নালাগে আৰু প্ৰত্যেক যোনখন 2510 মহিলা আছে আৰু তেওঁলোকে প্ৰত্যেককে এটা এটা সৰু গাহৰি পোৱালি NSPCৰ ফালৰ পৰা দিয়া হৈছে আৰু হয় অতি বিজ্ঞানসন্মতভাৱে সোৱণশিৰ পৰ্ক আমি পুনৰবাৰ কৈছোঁ যে উত্তৰ অসমত পোন বিশেষকৈ সমগ্ৰ অসমৰ ভিতৰতে ইণ্টিগ্ৰেটেড ছিষ্টেমত গঢ় লৈ উঠা এই আচলতে ছাৰ্ফ পিক প্ৰডিউচাৰ যি কোম্পানী এই কোম্পানী ইতিমধ্যে তেওঁলোকৰ যাত্ৰা তেওঁলোকে আৰম্ভ কৰিছে আৰু বিশেষকৈ মহিলাসকলে নিজা ঘৰতে বিজ্ঞানসন্মত পদ্ধতিৰে গাহৰি আচলতে পালন কৰা তেওঁলোকে প্ৰশিক্ষণ গ্ৰহণ কৰিছে সময় ইয়াতে তেওঁলোকে যিহেতু যিসকলৰ প্ৰশিক্ষণৰ প্ৰয়োজন তেওঁলোকে ৰাণীতস্থিত তেওঁলোকৰ যি আচলতে যি গাহৰি গৱেষণা কেন্দ্ৰ আছে সেই গৱেষণা কেন্দ্ৰতো তেওঁলোকে প্ৰশিক্ষণ গ্ৰহণ কৰিছে আৰু নিশ্চিতভাৱে সেইসকল মহিলাই আগন্তুক দিনত যথেষ্টখিনি তেওঁলোকে স্বাৱলম্বিতাৰ তেওঁলোকে বাট বুটলিবলৈ সক্ষম হ'ব কাৰণ তেওঁলোকে গাহৰি মাংসৰ বিশেষকৈ উৎপাদন এই কেন্দ্ৰ আৰু ইয়াৰ পৰা বিভিন্ন আচাৰ বিভিন্ন আচলতে পৰ্ক ম'ম'কে ধৰি বিভিন্ন তেওঁলোকে উৎপাদন কৰিবলৈ তেওঁলোকে সাজু কৰি তুলিছে মই এয়া আছে সোৱণশিৰি স্মক পৰ্ক মই দেখুৱাইছোঁ মোৰ সহযোগীয়ে দেখুৱাইছে এয়া স্মক পৰ্ক আৰু আধা কেজি গাহৰি মাংস এনেধৰণে শুকান গাহৰি মাংস তেওঁলোকে মূল্য নিৰ্ধাৰণ কৰিছে 399 টকা আৰু ছাৰ পিক প্ৰডিউচাৰ কোম্পানী আৰু এ লাইভলিহুড ইনিচিয়েটিভ বাই NSPC লিমিটেড আৰু এই প্ৰকল্প এতিয়া এই ধেমাজিৰ গোগামুখত তেওঁলোকৰ বিপণী আছে আৰু বিপণী তেওঁলোকে এইসমূহ মাংস বিক্ৰী কৰাৰ তেওঁলোকে ব্যৱস্থা কৰিছে সমান্তৰালভাৱে অনাগত দিনত এই উদ্যোগটাৰ পৰা বিভিন্ন গাহৰি মাংসৰ আচাৰৰ লগতে পৰ্ক ম'ম' তেওঁলোকে প্ৰস্তুত কৰিবলৈ সাজু কৰিছে বিশেষকৈ গাঁৱৰ যিসকল মহিলা সেই মহিলাসকলে আগন্তুক দিনত এই পিক প্ৰডিউচাৰ কোম্পানীৰ জৰিয়তে যথেষ্টখিনি তেওঁলোকে লাভান্বিত হ'ব বুলি আশা প্ৰকাশ কৰিছে